হ্যালো এভরিওয়ান, স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিও লাগা কৰ। আপোনালোক ভালে আছে? আমাৰ বৰ্তমান ভালে। আৰু বহুতে সুধি আছে ভিডিঅ' কিয় দিয়া নাছিলো। ইনেই দিয়া নাছিলো, একো কাৰণ নাই ভিডিঅ' নিদিয়া। ইনেই আৰু মানে এলাহ লগা হৈছিলে, সেইটো কাৰণে দিয়া নাছিলো। আকৌ এতিয়া দিবলৈ ষ্টাৰ্ট কৰিছোঁ। আৰু মানুহজনেও কৈ আছে যে ভিডিঅ' কিয় নিদিয়া হ'লা, মোবাইলটো কিনিলা তাৰপিছত ভিডিঅ' নিদিয়া হ'লা, এনেকৈ কৈছিলে। সেইটো কাৰণে আকৌ ভিডিঅ' দিয়া আৰম্ভ কৰিছোঁ। আৰু আগৰ ভিডিঅ'টোত আপোনালোকক কৈছিলোঁ যে আমাৰ ঘৰত কিবা এটা মানে পতাৰ আয়োজন কৰিছোঁ। আচলতে ছোৱালীজনীৰ বাৰ্থডে দুবছৰে সম্পূৰ্ণ হ'ব তাই দেওবাৰে, আজি শুকুৰবাৰ, দেওবাৰে 25 ফেব্ৰুৱাৰী তাইৰ বাৰ্থডে, দুবছৰ সম্পূৰ্ণ হ'ব। সেইটো কাৰণে মানে নাম এষাৰ গোৱাম, তাৰপিছত বাৰ্থডে একেলগতে আৰু ভিতৰত নাম খা গোৱাই দিম, বাহিৰত এনেকৈ খানা চলিব আৰু সেনেকৈ। সেয়াই ঘৰত প্ৰিপেৰেশ্যন চলি আছে, বজাৰ পাতি চব কৰা হৈছে। আজি যাব লাগিব পাছবেলাকৈ টাউনলৈ, কেকটো অৰ্ডাৰ দিবলৈ যাব লাগিব। মানুহজনৰ লগতে যাম, মই আৰু সি যাম, কেকটো অৰ্ডাৰ দি থৈ আহিমগৈ। আকৌ কাইলৈ যাব নোৱাৰিমে, কাইলৈ আলহীও আহিব, বাহঁত আহিব, তাৰপিছত আমাৰ মাহী, এনেকৈ কোনোবা কোনোবা আহিব আগদিনাখনে। সেইটো কাৰণে কাইলৈ যাব নোৱাৰিম, আৰু কাইলৈ বহুত কামো হ'ব, আজিয়ে গৈ আহিমগৈ। আপোনালোকে চাই থাকিব আৰু বজাৰবোৰো দেখাম বাৰু আপোনালোকক, চাই থাকক তেন্তে। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট এটা কৰি জনাব কেনেকুৱা পালে, আৰু ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া আগবাঢ়ি যাব পাৰিম। আৰু শ্বৰ্ট ভিডিঅ'বোৰ দিয়ে আছোঁ, চাই থাকিব আপোনালোকে। এফালে আমাৰ আইদেউ, এফালে কুটুনা চফা কৰাত লাগি আছে বাপেক, জীয়েক দাহি বাপেকৰ কথাতহে চলে অকল। অ' চাবা, এইফালে পাপাক চাবা, আহা এইটো পাপা, পাপা হয় নে? অ' কি কৈছা সদন, কি কৈছা সদন, এজনী মই কৈ দিয়া, এইবোৰ দৰৱ এইবোৰ কলমে আঁকি এদায়, এই যে ছোৱালীজনী আৰু দেই। আৰু এইফালে ৰাতি আৰু মানুহটোৱে মাংস বনাই আছে, এইফালে ব্ৰইলাৰ মাংস, আলু বিলাহী এনেকৈ দি বনাই আছে। আৰু আজি মানে টাউনলৈ যোৱা নহ'ল, সেইটো কাৰণে আৰু ভিডিঅ' কৰি থকা নহ'ল, একেচতে ৰাতিহে আকৌ ভিডিঅ'টো কৰিছোঁ। আৰু ভিডিঅ' কৰিবলৈ সময়ো নোহোৱা হৈছে সেইটো কাৰণে। আৰু পিছদিনাখন গৈ আছোঁ টাউনলৈ, আমি মানুহজন আৰু মই কেক অৰ্ডাৰ দিবলৈ। আচলতে ছোৱালীজনীৰ বাৰ্থডে যিহেতু, সেইকাৰণে কেক অৰ্ডাৰ দিয়া নাই, কেক অৰ্ডাৰ দিবলৈ গৈছোঁ। বৰ বেছি ভিডিঅ' কৰি নাথাকোঁ আৰু, যাম আৰু আহিম, দেৰিও হৈছে আচলতে, সেইটো কাৰণে পটাপট যাবলগীয়া হৈছে আৰু সময় নোহোৱা হৈছে, সেইটো কাৰণে মানুহজনৰ সময় নোহোৱা হৈছে আচলতে, কামলৈও যাব লগা হৈছে, এইফালে ঘৰৰ কামো কৰিব লগা হৈছে। সেয়াই টাউন আহি পাইছোঁহি আৰু, সেয়াই। আৰু এইফালে ৰাতিলৈ টাউনত দেখাই নাথাকিলোঁ, ৰাতি এয়া ঘৰলৈ আগদিনাখনে মাছখিনি আনিলে, মাছখিনি ভাজি থ'ব, সেইটো কাৰণে এয়া আদা ভাজি আছে, ঘৰৰ ওচৰত পুঠাও এজন আহিছে আৰু আমাৰ ভত্তা, সেয়া ভাজি থ'ব। আৰু এইফালে পেণ্ডেলটো দেখাই দিছোঁ, বৰ বেছি ডাঙৰকৈ দিয়া নাই, সৰুকৈ দিয়া হৈছে বাৰু, বৰ বেছি মানুহো মতা হোৱা নাই সেইটো কাৰণে। আৰু যিসকলক এৰিব নোৱাৰি মানে সেইসকলকহে মাতিছোঁ, বৰ বেছি মানুহক মাতিবও পৰা নাই যিহেতু, সেইটো কাৰণে। আৰু এইফালে ৰাতিৰ সাঁজটো এয়া এনেকৈ মাছ আছিলে, তাৰপিছত মাছটো কিন্তু বেলেগকৈ অনা আছিলে দেই ঘৰলৈ, সেয়াই আৰু।